पहिला रास्ता नै ले हामी नि जाए थे हेलो गाइस वेलकम बैक टू माय न्यू वीडियो तो आज मैं अलग राइड दिखाई दी MT ब्रो तो आपने साइड देखिए बाइक पे इधर से जब मैं अलग राइड को दिखाई दी आप देंगे मन एकदम भाल टाइम दे आएगी ना से मोयन दे दे और अपने के सब दिखाई दिबो राइट कोन दिखाई दिबो और ऑफ रोड खान जाबो ना और व्यू एकदम भाल व्यू इधर भी दिखाई दिबो अपने के व्यू एकदम भाल আছে दादे বহে গলে স্পেশালি দাদে আইবো গলে দো আপনি ইভিনিং দে আইছো গলে দো আপনি ডিমাপুর আসাম পুরা হোল ডিমাপুর ভিউ भी देखिबो পারবো ক্যামেরা দে মান হয়ে লই ছুগবরা একদম ভাল देखिबो আপনি পিছে দে চাবো পারবো ভিউ খান মই আপনি আনকে সব আপডেট কৰি দিব দেখাই দিব আৰু মই এটা MT লৈ কিনে আইছো মই MT-15 Yamaha এটা দেবা মই এটো ভিউ পইণ্ট তাক মই পঞ্চাই দিব আপতাতে আহি দিব মই আৰু আপনি আন চাই দিবি আৰু আপনি বাইক লৈ কিনে আইছো গলে তো আপনি অফ রোড যাবলে জায়গা भी পাই যাব অফ রোড আপ সিধে সাইড থেকে অফ রোড খান भी মহান যাই কিনে দেখাই দিব আপনকে জায়গা একদম মস্ত আছে তো মই এটা অলপ স্পিড চলাইনে দেখাই দিব আপনকে
ভিউ তো মাছ থাকিছে দে এইটো সবে ইমান সুন্দৰ আছে বলে এদে মানুহন বেছি আহে এইটো কাৰণে সবে লেতেৰা খান পটা ভিলাই কিনে আছে আৰু মহান ফটো লৈ আছে এতে সুন্দৰ দেখি আছে দে তো মহান একদম ভিউ ভাল জায়গা দিয়ে আহি কিনে আছে এইদিৰ পৰা ডিমাপুৰ আসাম পুৰা দেখিব আপুনি ওলি এইদে অলপ বিয়াটো কি আছে গ'লেতো সামাৰ ডে বেষ্ট হ'ব উইণ্টাৰ ডে কিলে গ'লে গ্ৰাছ খান চাবি গ্ৰাছ খান পুৰা মৰি কিনে আছে ওলি সামাৰ ডে একদম বেষ্ট হ'ব লৈছে গ্ৰাছ খান বি পুৰা গ্ৰীণ থাকিব মই আপুনি কি জায়গাটো অলপ দেখাই দিওঁ ভিউ চাবলৈ ইমান ভাল আছে এইটো চাবি এইটো ভালেতো পুৰা আসাম আছে লাহৰিজান আৰু এইটো চাবি এইটো লাহৰিজান আছে আৰু এইটো পুৰা ডিমাপুৰ আছে এইটো পৰা চাবি জায়গাটো ভিউটো ইমান চাবলৈ ভাল আছে আপুনি ফটো বি খিচিব পাৰিব এইটোৰ পৰা এইটো ভিউ খান চাবি আৰু এইটো পৰা ৰাস্তা ঘৰৰ পৰা ভাল দেখা নাই ওলবি এইটোতো ৰাস্তা আছে এইটোৰ পৰা গাড়ী খান বি যাই আছে তো এইটোৰ পৰা পুৰা এনা যাইছে গ'লেতো এইটোতো আসাম আছে দেই এইটো গাছ চাবলৈ ইমান সুন্দৰ আছে আৰু এইটোৰ পৰা জম্মু খান 4 মাইল পুৰা এইটোৰ পৰা ওলাই যাব লাগিছে তো মহান এইটো গাছ দেখিছে গাছ লাও ওচৰতে মহান অলপ ৰেষ্ট কৰিব আৰু এইটোৰ পৰা এইটো পুৰা ডিমাপুৰ আছে ভিউটো একদম সুন্দৰ আছে বুলি এইটো চাবি এনে লেতেৰাটো নাফিলাব লাগে এলে মানুহ বেছি ভিজিট কৰে এইটো জায়গাতে বেছি ভাল জায়গা আছে ৰাস্তা চাবি দেখোন হয় এক্সপিৰিয়েঞ্চ হৈ যাব লাগে ঘূৰাই কিনা ভিউতে একদম মাস্তি আছে আহিব গ'লে অলপ পইচা থাকিলে জায়গাতে ঘূৰাবি আপুনি একদম ইণ্টাৰেষ্টিং হ'ব লাগিব দাবা কিনা যায় যি জায়গাতে ভিউটো একদম মাস্তি আছে দেই জায়গাতে আৰু আপুনি আসলে অফ রোড যাবলৈ জায়গাবোৰ পাব আৰু এইটো চাবি একদম মানুহ ঘূৰি থকা জায়গা যে এবাৰ চিধা যাইছে বুলিতো মহান মেইন ৰোডতে ওলাই যাব বেক ফুটিং দে এতিয়া ৰাস্তা অলপ বিয়া আছে এক্সপিৰিয়েঞ্চ কৰিবলৈ যাইছোঁ মহান গাড়ীলা ৰাস্তাই নহয় হ'লে মহান এনে যাইছে experience dulu mana dulu bisa lagi pasti boleh tu off-roading rasta main road kunjule ase mahal jaga to masti ase to apni gan hope krise video do bhal hobo gina ab to moi next video do bike dusra bike pana apni an ke jaga notun gan dikhai dibo aro log motovlog nisna sundor jaga dikhai dibo to apni an vlog to bhal hobo gina hope krise apni an নতুন আছে গলে চ্যানেল কে সাবস্ক্রাইব কৰি দিবি আৰু লাইক কৰিবলৈ নাপাহৰিবি বাই বাই আজিলা ভিডিও ইমান দি খতম কৰি আছে